अरे धीरे धीरे सुदी है धीरे धीरे सुदी है दीवानी तो अरे धीरे धीरे सुदी है दीवानी तो अरे केन जानी नर भूगे अरे নিরন্তরে তরে রাখি নিরন্তরে তরে রাখি উনারা মরা আরে নিরন্তরে তরে রাখি উনারা মরা ভাবিছিলো বিবাহিত জীৱনত মোৰ এখনি হ'ব সোণৰ সংসাৰ ভাবিছিলো স্বামীৰ সহিতে মই আনন্দৰে কটাম জীৱন স্বামীও কৈছে আজি ভিক্ষাৰ জলকা পাতি যদি যদি স্বামী আজিও সোধাতে আহে তেন্তে তেন্তে আৰু আজিও আমি অনাশাৰে কটাব লাগিব হে প্ৰভু দুবেলা দুমুঠি অন্নৰ বাবে আমাক আমাক চকু মেলি চোৱা প্ৰভু চকু মেলি চোৱা প্ৰভু চকু মেলি চোৱা সুশীলা স্বামী স্বামী সুশীলা আমাৰ জীৱনলৈ কোনোদিনেই সুখ নাহিবই নেকি কেমুঠি অন্ন এখনি বস্ত্ৰৰ কাৰণে আমি আমি সদায় হাহাকাৰ কৰিব লাগিছো সুশীলা সন্তানৰ সোধাটোৰ মুখ দেখি দেখি চকুৰ পানীৰে তাত চকুৰ পানীৰে গংগা জল উঠিছে উঠলি হে প্ৰভু ভগৱান আমি আমি তোমাৰ ওচৰত এনে কি ডাঙৰ অপৰাধ কৰিলো যাৰ বাবে তুমি আমাক দিছা ইমান দাৰুণ কষ্ট প্ৰভু দাৰুণ কষ্ট
সুশীলা কিয় কিয় তুমি ক্ৰন্দন কৰিছা সুশীলা তুমি তো জানাই সুশীলা সেয়া আমি পূৰ্ব জন্মৰ কৰ্মফল ভোগ কৰিছো এই জীৱনত ও সুশীলা সেইবিলাক সকলো ভাগ্যৰ লিখন তুমি মিছাতেই দুখ কৰিছা সুশীলা প্ৰতিটো দিন আমি দুখতে অতিবাহিত কৰিব লাগে প্ৰতিটো দিন আমি অনাহাৰে থাকিব লাগে এয়া কি প্ৰভুৰ ইচ্ছা চকুৰ পানীৰে ক্ষুধা আৰু তৃষ্ণা নিবাৰণ কৰিব লাগে এই সুশীলা এয়া আমাৰ ভাগ্যত নাথ এয়া আমাৰ ভাগ্যত কি লিখিলে বিধাতাই নাথ লিখিলে বিধাতাই এই সুশীলা ভাগ্যৰ সতে কোনেও যুঁজিব নোৱাৰে সুশীলা আমাক প্ৰভুৱে এই জীৱন দান দিছে সুশীলা আৰু মোৰ প্ৰভুৱে আমাক যি পৰিস্থিতিতে জীৱন নিৰ্বাহ কৰিবলৈ দিছে সেই পৰিস্থিতিতে আমি সুশীলা হাঁহি আনন্দ মনেৰে জীৱন নিৰ্বাহ কৰিব লাগে সুশীলা ক্ষুধা নিবাৰণৰ বাবে এমুঠি অন্ন নাই পৰিধান কৰিবৰ বাবে এখনি বস্ত্ৰ নাই জানে নাথ আনকে নালাগে নিদ্ৰাৰ কোলাত আশ্ৰয় লবতেও ভৱিষ্যতৰ চিন্তাই মন বিমত কৰি তোলে তেনে পৰিস্থিতিত কোন আনন্দ মনেৰে থাকিব পাৰে নাথ এই সুশীলা তুমি তো জানাই সুশীলা সেয়া আমি কোনোবা পূৰ্ব জন্মৰ কৰ্মফল ভোগ কৰিছো সুশীলা এয়া আমাৰ কৰ্মফল সুশীলা কিন্তু নাথ সুশীলা আমাৰ কৰ্মফল আমাৰ সন্তানে কিয় ভোগ কৰিছে আপুনিতো কৃষ্ণ নাম জপে সৰ্বদা আপোনাৰ পৰম মিত্ৰ কৃষ্ণ আমাৰ সকলো দুখৰ বোজা মই পাতি ল'বলৈ প্ৰস্তুত আমাৰ দুখ নিবাৰণ কৰক নাথ আমাৰ দুখ নিবাৰণ কৰক নাথ আপুনি পৰম মিত্ৰ কৃষ্ণৰ বাল্য বন্ধু নাথ গতিকে আমাৰ সকলো দুখৰ কথা তেওঁ কওক নাথ আমাৰ সকলো দুখৰ কথা আপুনি তেওঁ কওক নাথ নাই সুশীলা নাথ তুমি মোক এনেকুৱা অনুৰোধ নকৰিবা সুশীলা কৃষ্ণ মোৰ পৰম মিত্ৰ কৃষ্ণ মোৰ পৰম সুহৃদ জানা সুশীলা আমি দুয়ো একেলগে শান্তিপদে মুনিৰ গৃহত বিদ্যা শিক্ষা লাভ কৰিছিলো দুয়ো আমি একেলগে বিদ্যা শিক্ষা লাভ কৰিছিলো
কিন্তু সুশীলা, নাথ, মই মই মোৰ ক্ষুদ্ৰ স্বাৰ্থৰ বাবে নাথ, মই যদি মোৰ পৰম বান্ধৱৰ কাষত দুহাত মেলি মই ভিক্ষা মাগো, তেনেহলে জানো মোৰ ব্ৰাহ্মণ ধৰ্মতে কলংক নালাগিব সুশীলা? মই জানো সেই জগতৰ আগত সিহঁতৰ পাত্ৰ নহম সুশীলা? স্বামী, পৰম প্ৰভু কৃষ্ণৰ কৃপা লাভ কৰি যদি আমাৰ জীৱনত উন্নতি ঘটে, তাত আপোনাৰ ক্ষতি কি? সুশীলা, নাৰী হৃদয়ৰ ব্যথা আপোনাৰ অন্তৰেৰে অলপ উপলব্ধি কৰিব পৰা নাই নাথ, অলপ উপলব্ধি কৰিব পৰা নাই। মই আৰু ধৈৰ্য ধৰিব নোৱাৰা হৈ পৰিছো নাথ, মই আৰু ধৈৰ্য ধৰিব নোৱাৰা হৈ পৰিছো নাথ। সুশীলা, তুমি ধৈৰ্য ধৰিব লাগিব সুশীলা। তুমি ধৈৰ্য ধৰিব লাগিব। কাৰ ভাগ্য কোন দিশে ঘূৰে কোনেও নাজানে সুশীলা। তুমি মিছাই মোৰ পৰম বান্ধৱক তুমি মিছাই দোষাৰোপ কৰিছা সুশীলা। জানা সুশীলা, প্ৰভুৰ বাবে আমি এই মনুষ্য জীৱন লাভ কৰিছো সুশীলা। প্ৰভুৱে আমাকে এই মনুষ্য জীৱন প্ৰদান কৰিছে। জীৱন, সুশীলা, জীৱন, আমাক জীৱন, সুশীলা। তুমি মোৰ প্ৰভুক এনেই দোষাৰোপ কৰিছা সুশীলা। মোৰ প্ৰভু মহান সুশীলা, মোৰ প্ৰভু উদাৰ। সুশীলা, প্ৰভুৰ পৰীক্ষাত যদি উত্তীৰ্ণ হওঁ সুশীলা, আমাৰ জীৱনলৈ আকৌ সুখৰ দিন আহিব সুশীলা। স্বামী, সেই আশাকে বুকুত বান্ধি অগণিকে মই কৰিছো খণ্ডন, অগণিকে মই কৰিছো খণ্ডন। সেই সুখৰ দিন আৰু কেতিয়াও নাহে নাথ, আৰু কেতিয়াও নাহে। আহিব সুশীলা। মোৰ প্ৰভুৱেই সুবিমল আকাশৰ দৰে বহল আৰু বৃক্ষৰ দৰে মহৎ আৰু উদাৰ সুশীলা। জানা সুশীলা,
ভাগ্যতেই যদি অন্ন না থাকে, আমি কি করিব পারো মাটির মানবে সুশীলা? আমার ভাগ্যতেই যদি অন্ন না থাকে, কি করিব পারো আমি সুশীলা? জানা সুশীলা, স্বামী তুমি আৰু আমি সঁচাকৈয়ে বৰ ভাগ্যৱান সুশীলা। নহলেনো প্ৰভুৱে আমাকে কৌটি কৌটি মানৱৰ মাজৰ পৰা তেওঁৰ পৰীক্ষাৰ বাবে আমাকে বাছনি কৰেনে সুশীলা? স্বামী বলক বলক স্বামী, আজিও আৰু জলেৰে কথা নিবাৰণ কৰিব লাগিব। আহক আহক নাথ, আজিও আৰু জলেৰে কথা নিবাৰণ কৰিব লাগিব। করুণাময় দয়ার সাগর, মই নিতে নিতে মোৰ পত্নীৰ কান্দন সহ্য কৰিব লগা হৈছে প্ৰভু। কিন্তু প্ৰভু মোক মোক ধন সোণ ঐশ্বৰ্য বিভূতি মোক একোৱে নালাগে প্ৰভু, মোক একোৱে নালাগে। লাগে মাত্ৰ সেৱা কৰি থাকিবলৈ তোমাৰ দুখানি চৰণ প্ৰভু, তোমাৰ দুখানি চৰণ। কৃষ্ণ জয়, শ্রী কৃষ্ণর জয়, জয় শ্রী হরির জয়।